হয় হয় দাদা মাকনো কেনেকে দেখুৱাব তেনেকে দেখুৱাইছিলে যে এইজনীয়ে হয় শাহুবাৰী এপিচডটোৱে দিব তুমি চাই লোৱা আৰু এটা ইণ্টাৰভিউত আপোনালোকে দেখিছে সেইখিনি সময়ত ভাস্কৰৰ মুখৰ মানে কিবাটো বেলেগ আছিলে যেতিয়া লাভ ষ্টৰী বুলি কোৱাৰ লগে লগে ভাস্কৰৰ চেঞ্জ হৈ গ'ল মুখৰ ৰিয়েকশ্যনটো আপোনালোকে ধৰিব পাৰিছে চাগে হয়নে নমস্কাৰ মই ভাস্কৰ দেখি আছে আজি মোৰ সৈতে উপস্থিত আছে আপোনালোক সকলোৰে মৰমৰ বৰষুণ ধাৰাবাহিকখনৰ এটি ধুনীয়া কেৰেক্টাৰ ৰত্না আপোনালোকে ইমান মৰম দিছে মানে ভাবিব নোৱাৰা মৰম দিছে গতিকে মোক বহুতে কৈ আছিলে আৰু সুধি আছিলে যে ৰত্না বা লাভ ষ্টৰী আনিব বিচাৰিছিলে বহুতে লাভ ষ্টৰী কি ক'ম আজি মানুহজন থাকিলে হয় বেছি ভাল লাগিল হয় আচলতে ন ক'বলৈ সেইটো হয় বাৰু অলপ মানে আপুনি ক'ব লাগিব মই কওঁ আপোনাৰ প্ৰেমৰ আৰম্ভণি কেতিয়া হৈছিলে প্ৰথম যেটো প্ৰেম অবিহনে জীৱন শূন্য বুলি কয় মানে আপোনাৰ প্ৰথম প্ৰেম কেতিয়া হৈছিলে প্ৰথম প্ৰেম বুলি কি ক'ম আৰু ভাল লগা নেকি মানে মানে ভাল লগা আৰু ভাল লাগিছিলে হয় তাৰপিছত যেতিয়া কোৱা কুই সেইবোৰ একো তেনেকুৱা নহ'ল আৰু এই এটা টাইমত থাকে আৰু আগতে থাকে ন তেনেকে ভাল লাগে লাগেটোৱে যে ভাল পোৱা বেলেগ লাভ শুনি ভাল পাওঁ বহুত হয় নেকি মই কিন্তু শুনি ভাল পাওঁ শুনি ভাল পাওঁ দেখিছা কেনেকুৱা টেঙৰ দেখিছে আপোনালোকে আমি পিছত পাতিম আৰু আপোনাক পিছত কম তাকে সেইটোৱে আৰু সেই তেনেকুৱাই সেইটো আৰু লাভে নে কিয়ে মুঠতে আছিলে আৰু থাকে আৰু সি যেনেকে হাঁহিছে পুৰা গম পায় তাৰ চকুতে সেইটোৱে লাভ ষ্টৰী বুলি আৰু বাকী এয়া আহোনে নে ৰ'ব ৰ'ব মানে আপোনাৰ মতে প্ৰেম কি বাৰু প্ৰেমৰ সংজ্ঞা আচলতে কি কওঁ বিশ্বাস আৰু হয়নে বিশ্বাস বুলিয়ে কওঁ মই এটা এটা শব্দত কওঁ আৰু সেইটো থাকিব লাগিব আৰু বুজাবুজি বুজা বুজা পৰা বুজাবুজিটোতো থাকিবই লাগিব হয় কেয়াৰিং লাগিব লাগিব এইয়া মই ক'বই নালাগে দেখিছে মানে কওক কওক মই ক'বই নালাগে এফালে আহিয়ে গৈছে প্ৰেম আপোনালোকে অকণমান আগতে মানে আৰু এটা ইণ্টাৰভিউত আপোনালোকে দেখিছে সেইখিনি সময়ত ভাস্কৰৰ মুখৰ মানে কিবাটো বেলেগ আছিলে যেতিয়া লাভ ষ্টৰী বুলি কোৱাৰ লগে লগে ভাস্কৰৰ চেঞ্জ হৈ গ'ল মুখৰ ৰিয়েকশ্যনটো আপোনালোকে ধৰিব পাৰিছে চাগে হয়নে সেইটো বায়'গ্ৰাফিটো মানে বেলেগ আছিলে তেতিয়া অলপ গহীন হৈ আছিলে আৰু যিহেতু আপুনি বৰ্তমান বিয়া হৈছে আৰু সকলোৱে গম পায় যে মানে বহুতে গম পায় যে আপুনি ডাইৰেক্টৰ চিৰন্তন দাৰ লগত বিয়া হৈছে ডাইৰেক্টৰ প্লাছ স্ক্ৰিপ্ট ৰাইটাৰ চৰি দেই মানে আপোনাক প্ৰথমতে ক'ত লগ পাইছিলে কেনেকৈ লগ পোৱা হৈছিলে প্ৰথম লগ পাইছিলোঁ 2013ত হয় মুখা বুলি এখন কৰিছিলোঁ ৰঙৰ হয় মুখাখনত তেওঁ এছ'চিয়েট ডাইৰেক্টৰ আছিলে তেতিয়াই ফাৰ্ষ্ট তেখেতক মই লগ পাইছিলোঁ চিনাকি হৈছিলোঁ চিনাকি হওঁতে ভবা নাছিলোঁ দেই একো কিন্তু তেখেতক সুধিলে তুমি গম পালা হয় তেখেতে মুঠতে কিন্তু ফাৰ্ষ্ট মোক দেখিয়ে ভাল লাগিছিলে বোলে দেই হয় হয় বুজি পাইছা মানে প্ৰথম প্ৰথম চাওঁ যে মানে এট্ৰেকশ্যন কিবা এটা বোলে ভাল লাগিছিলে আৰু তাৰপিছত সেই তেনেকেই যেতিয়া মোক ক'লে মানে তেখেতে ক'লে মানে আপোনাক কি বুলি কৈছে নাই মানে ভালপোৱাৰ যিটো মানে প্ৰস্তাৱ দিছিলে তেতিয়া আচলতে ভালপোৱা বুলি নহয় আচলতে ভালপোৱা প্লাছ বিয়ালৈ আহি আহি গ'ল আচলতে আমাৰ মানে লাভ কাম এৰেঞ্জ হৈ থাকিলে কাৰণ কিয় যেতিয়া মানে আমাৰ ভালপোৱা বা তেনেকুৱা ধৰণৰ এটা হৈছিলে তেতিয়াই তেওঁ আমি ঘৰত অলৰেডি আমি কৈ দিলোঁ ময়ো ক'লোঁ তেওঁ কৈ দিলে তেওঁ কৈছিলে আৰু সেইখিনি সময়ত মোৰ মানে শাহুবাৰী চিৰিয়েলখন চলি আছিলে শাহুবাৰী চলি থাকোঁতে তেতিয়া মোৰ শাহুমাক তেখেতে কৈছিলে আৰু সেয়াইতো মানে দেখুৱাই দিছে আৰু দেখুৱাই দিছিলে আৰু তেতিয়াতো হয় নাই দাদা মাকনো কেনেকৈ দেখুৱাব তেনেকৈ দেখুৱাইছিলে যে এইজনীয়ে হয় শাহুবাৰী এপিচডটোৱে দিব তুমি চাই লোৱা
এইটো দেখুৱাই দিছিলে তেনেকে আগবাঢ়ি গ'ল ঘৰৰে গোটেইখিনি তাৰপিছত আৰু তেওঁলোকৰ ঘৰৰ মানুহ আহিলে তেনেকে হ'ল কিন্তু মানে ভাল পোৱা বুলি বোলে তেনে লুকাইছো কৰি তেনেকুৱা একো নাই প্ৰেম কৰা নাছিলে তেনেকে তেনেকে নহয় লাভ কাম এৰেঞ্জ হৈ না আপোনাৰ কিয় ভাল লাগিছিল চিৰন্দন দাক কিবা কাৰণ থাকিব লাগিব ন ভাল লাগিছিলে মানুহজন মানুহজন বিৰাট চিম্পল হয় খুব চিম্পল আৰু তোমাৰ মানে কি আৰু কোনো কোনো ভেজাল নহয় আৰু সেইটোৱে ভাল লাগে আৰু তেওঁ হয় হয় আপোনাক বুজি পায় বুজি পায় বুজি পায় বিৰাট বুজি পায় হয় খুব কেয়াৰিং হয় এতিয়াও কেয়াৰিং কৈছোৱে খুব মানে খুব ছাপোৰ্ট কৰে আপোনাক খুব ছাপোৰ্ট কৰে এইবোৰ কামতো খুব ছাপৰ্টিভ হয় সেইটোৱে ভাল লাগে আৰু মানে যিখিনি ভাল লগা গুণখিনি আছে আৰু ভাল লাগিব সেইকাৰণে চাগে আপুনি এতিয়া অভিনয় কৰিব পাৰি আছে সঁচাকৈ সঁচাকৈ সেইটো কিন্তু সঁচা কথা তেওঁ তেওঁ আচলতে মানে কি মোতকৈ তেওঁহে বেছি এইবোৰত মানে মানে কৈ থাকে আৰু না তুমি একদম কৰি যাব লাগিব দেই কাম কৰি যাব লাগিব কিন্তু জানি নহয় আছে আছে সেই বস্তুটো আছে উৎসাহ দিয়ে অঁ মানে সেইখিনি ছাপোৰ্ট পাইছো পুৰা কেয়াৰিং হাজবেণ্ড আৰু পুৰা ছাপোৰ্টিভ হাজবেণ্ড মোৰ মানে ইন লজ গোটেইখিনিয়ে কিন্তু মই খুব সেইখিনি ছাপোৰ্ট আছে দেই মানে আপুনি এটা ভাল ফেমিলি পাইছে আৰু মই লাকি মোৰ হাজবেণ্ডজন মই মানে ভাল পাইছোঁ সেইটো কাৰণে মই লাকি আচলতে মানে যিখিনি কেয়াৰিং হাজবেণ্ড লাভিং হাজবেণ্ড যিখিনি হয় ভাল ঘৰখনো খুব ভাল ভালেই আৰু ভালেই লাগে কথাটো সুধিব পাৰিম নেকি যিহেতু চিৰন্দন দা স্ক্ৰিপ্ট লিখে মানে কেতিয়াবা আপোনাৰ লগত লাভ ষ্টৰি লিখিছে নেকি তেখেতে নাই লিখা নাই লিখা লিখিব চাগে কেতিয়াবা কিন্তু কেতিয়াবা আকৌ কি কি জানা নে এনেকৈ যে মই কথা কওঁ কেতিয়াবা ধৰা ঘৰৰ মানুহৰ লগতে কথা কোৱা কিছুমান নাথাকে জানো তেনেকৈ তুমিয়ে মোক কিবা এটা কথা কৈছা স্ক্ৰিপ্ট ৰাইটাৰবিলাকে আচলতে চাগে ভাবি থাকে নেকি এই ডাইলগটো ক'ৰবাত লগাব পাৰোঁ নেকি এইটো দিবলৈ ভাল লাগিব নেকি ঠিক তেনেকৈ কেতিয়াবা কিন্তু স্ক্ৰিপ্টত ইউজ কৰি দিয়ে তাৰপিছত মোক কয় এয়া যে তুমি কোৱা যে সেইটো ভাবি থাকে সেইটো আচলতে তেওঁলোকৰ কেলকুলেশ্যনটো বেলেগত চলি থাকে ন বুজিছানে সেইটো ইউজ কৰে কেতিয়াবা কেতিয়াবা মই গম পাইছো আৰু আপুনি পাইছে মানে দেখিছে আৰু দেখিছো সেয়া আৰু আপোনাক কি বুলি মাতে মৰমত মৰমত মাতে তুমি মানে নহয় একো নাই কওক না ভাল লাগিব মৰমত মোক বাবু বুলি মাতে বাবু আৰু আপুনি ময়ো মাতো বাবু বুলি মানে দুটা একে মানে মানে কোনোবাই যদি মাতে মানে বাবু মানে কাক কাক মাতো বুলি ভাবি যায় আপুনি সেইটো হৈছে অ' হৈছে নেকি কাৰণ কিয় মোৰ ননদৰ ল'ৰাটো আয়ুষ তাক ঘৰত বাবু বুলিয়ে মাতে আপোনাকো বাবু বুলি মাতে যেতিয়া মোৰ হাজবেণ্ডে এটা যেতিয়া বাবু বুলি এনেকৈ আমাৰ এনেকুৱা কোনো ধৰণৰ নাই মানে আমি চবৰ আগতে মাতোঁ আৰু মানে মা শাহু বা তেনেকুৱা ধৰণৰ মানে কোনো লুকালুকিকে নহয় আৰু একদম বিন্দাছ মাতোঁ বিন্দাছ আৰু বিন্দাছ তেতিয়া হ'লে সি মানে মাত দিয়ে এনেকৈ তই মোক মতা নাই মানে মামীকে মাতি চা এনেকুৱা তেতিয়া কয় আৰু সৰু বাবু ডাঙৰ বাবু বুলি আহিছে ভাল লগা গুণটোতো হ'ল তেওঁ খুব ছাপৰ্টিভ হয় মানে আৰু বেয়া লগা গুণ হ'ল বেয়া লগাটো মই কি বুলি কওঁ এতিয়া বেয়া লগা মানে কি জানানে মানুহজনৰ এটা বস্তু আছে এয়া ধৰা মানে কিবা এটা কথা ক'লোঁ হয় এটা কথা কৈছোঁ যোৱাচোন এইটো এইটো কৰি দিয়াচোন এনেকৈ ধৰা ক'লোঁ নহয় এই ৰ'বা অলপ পিছত বুজিছানে অলপ পিছত ৰ'বা কৰিম তাৰপিছত কৰিম ৰ'বা এই ৰ'বাটো বিৰাট মানে কৰি দিয়েও কিন্তু দেই সেইটো হ'বই কিন্তু মই কোৱাটোৱে হ'ব কিন্তু সেইটো কিন্তু লাষ্টত সেইটো দেৰিকৈহে হয় কিন্তু সেইখিনি সময়ত হ'লেনো কি হ'ল মানে জল্দি নহয় আৰু জল্দি নহয় আৰু তেতিয়া মোৰ অলপ খং উঠি যায় মানে পিছুৱাই থাকে মানে কামটো বুজি পাইছা সেইটোৱে মোৰ বেয়া লগা গুণ মানে তেতিয়া কাজিয়া হয় নেকি এই কাজিয়া ন কাজিয়া কৰি গৈছে নে আপোনালোকে কাজিয়া তেনেকৈ নহয় দিয়া মোৰহে অলপ খংটো আছে যদি কেতিয়াবা অলপ খং উঠে কি কৰে খং উঠিলে কি কৰে খং উঠিলে ধৰা মই কিবা এটা ক'লোঁ কোৱাৰ পিছত কিন্তু তেওঁ একেবাৰে মনে মনে থাকে তাৰপিছত মোৰ হাঁহি উঠি যায় জানানে বুজিছানে অলপ পিছতে আকৌ মই মাতিয়ে দিওঁ বেছি মানে মুখ ফুলাই বা তেনেকৈ থাকিবলৈ নোৱাৰোঁ আমি বুজি পাইছানে তাৰপিছত আকৌ কিবা এটা জমনি কৰি দিয়ে মোৰ হাঁহিয়ে উঠি যায় তাৰপিছত মাতিয়ে দিওঁ নহয় কাজিয়া নকৰে একদম মনে মনে হৈ থাকে না সেই মনে মনে থকা মানুহটোক তুমি কি কৰি থাকিবা
তাতে মানে কাজিয়া কৰা মানুহ নহয় আৰু নকৰ নহয় একদমে হে তেনেকুৱা ধৰণে নাই দিয়া ভগৱানৰ কৃপা আগলৈ হৈ থাকক হেতুৱে আমি আশা কৰিছো যাতে আপোনালোকৰ সংসাৰ সদায় সুখৰ হওক হয় থ্যাংক ইউ থ্যাংক ইউ আৰু মানে আপুনি বনোৱা কি কি খাই ভাল পায় দাদাই মই বনোৱা হয় মই বনোৱা খাই ভাল পায় সবেই ভাল পায় মানে হলো মানে মাছৰ টেঙা ভাল পায় মানে বহুত ভাল পায় স্পেশাল আপোনাক মানে খুজি খুজি খায় আৰু এই দিয়াচোন অকণমান আৰু অকণমান দিয়াচোন দিয়াচোন মানে কয় আৰু বনাব জানিছা বনাব জনা হৈছা কিন্তু দেই ধুনীয়াকৈ এতিয়া পুৰা মানে আগতে আৰু মই সিমান এটা বনোৱা মেলাত অকণমান মানে যিহেতু মোৰ জেঠাই জেনাই জেঠাই খুৱাইছিলে জেঠাই মানে কি চাকৰি সূত্ৰে গ'লে তেতিয়া মানে সৰু আছিলোঁ তেতিয়া গেছটো চুলে ভয় কৰে কিবা কৰে সেইকাৰণে মানে পিছত যেনিবা শিকিলোঁ মানে বিয়াৰ পিছত বেছি এক্সপাৰ্ট হৈ গ'লোঁ মানে মই পুৰা বনাব পাৰিছিলোঁ মানে কয় আৰু বা ইমান ধুনীয়াকৈ বনাব নোৱাৰে ভালেই পাইছিলোঁ যি যি বনাওচোন ভালকেই খায় নাজানো আৰু ভাল লাগে ভাল লগাকেই সঁচাই কয়নে মিছাই কয় নাজানো যেনিবা ভাল হয় বুলিয়ে কয় দেখোন মানে হেক কৰি খায় কিন্তু তেওঁ কিন্তু খুব ধুনীয়া বনাব জানে কি বনাই ভাল পায় আৰু কি আপুনি হাঁহৰ মাংস বনাব জানে বহুত ধুনীয়াকৈ তাৰপিছত ছাগলী খুব ধুনীয়া বনায় খুবেই ধুনীয়া বনায় আপুনি কোনটো খাই ভাল পায় তেখেতে বনোৱা মই সেয়া মটন ভাল পাওঁ হাঁহৰ মানে হাঁহৰ মাংস মই আগতে খোৱাই নাছিলো হা আৰু মটনো মই খোৱা নাছিলো কিন্তু বিয়াৰ পিছত মই খোৱা হলো সঁচাকে আচৰিত জানানে আচৰিতভাৱে কাৰণ কিয় আমি হ'ল অকণমান লৱাৰ আছামৰ মানুহ আমি হাঁহটো সিমান এটা নকৰোঁ ন কিন্তু মানে আপাৰৰ মানুহ আহিলে মুঠতে আলহী কোনোবা আহিলে হাঁহটোৱে বেছি হাঁহ লাগিবই কিন্তু তাত বনাবলৈ শিকিলোঁ মই তাতে গৈ আৰু কিন্তু তেওঁ বনোৱাটো এটা বেলেগ এটা টেষ্ট আহে দেখোন খাই ভাল লাগে খুব এতিয়া মোক কেইদিনমান আগতে কৈছিলে যে তুমিও মানে ট্ৰাই কৰি মানে মুঠতে আমাৰ ঘৰত হাঁহ বা মটন আনিলে সেইটো তেওঁ পালে পৰে মানে মই সেইটো না নবনাওঁ এনেকুৱা মই চিকেনো বনাওঁ ধৰা চিকেন মাছ চাছ এইটো বেলেগ কথা আৰু কিন্তু মানে সেই দুটা পাৰ্টিকুলাৰ সেই দুটা আইটেম মুঠতে তেওঁ বনায় হা কেনেবা আগতে কৈছে তুমি বনোৱা শিকা এই দুটা নকৰোঁ এনেকে কৈছো নকৰোঁ কাৰণ যদি যেতিয়া মই বনোৱা হৈ যাম ন তেতিয়াতো ভাল লাগিল বা লাভ ষ্টৰী নামটো শুনি আৰু আমিও আশা ৰাখিছো যাতে আপোনালোকৰ এই সংসাৰ সদায় সুখৰ হওক আপোনালোক সদায় সুখী হওক দীৰ্ঘায়ু হওক তাৰে কামনা কৰিছো থেংক ইউ ধন্যবাদ বা